মৰাণত সদৌ টাই আহোম ছাত্ৰ সন্থাৰ উদ্যোগত পঞ্চম বাৰ্ষিক কাতি বিহু উদযাপন। মৰাণত সদৌ টাই আহোম ছাত্ৰ সন্থা আটাচুই মৰাণ আৰু মৰাণহাট আঞ্চলিক সমিতিৰ উদ্যোগত আঞ্চলিক সমিতি কাৰ্যালয়ৰ সন্মুখত পঞ্চম বাৰ্ষিক কাতি বিহুত উদযাপন কৰা হয়। দিনজোৰা কাৰ্যসূচীৰ অন্তত নিশা মুকলি সভা অনুষ্ঠিত কৰা হয়। সভাত আটাচুৰ কেন্দ্ৰীয় কাৰ্যকৰী সভাপতি দেৱজিৎ গগৈ, সাধাৰণ সম্পাদক ভাস্কৰ বৰগোহাঁই, বিশিষ্ট সমাজকৰ্মী অঞ্জলি চেতিয়া, সুৰুজ দিহিঙীয়া, আচাৰ কেন্দ্ৰীয় সমিতিৰ উপসভাপতি দেৱেন ওৰাং, টাইপৰ কেন্দ্ৰীয় সমিতিৰ সম্পাদক ৰুদ্ৰসাগৰ বুঢ়াগোহাঁই, অসমীয়া যুৱ মঞ্চৰ ডিব্ৰুগড় জিলা সমিতিৰ উপদেষ্টা কাজল কুমাৰ দাস, মৰাণ কলেজৰ অধ্যাপক নবীন গগৈ অতিথি হিচাপে উপস্থিত হৈ বক্তব্য প্ৰদান কৰে। সভাৰ পূৰ্বে তুলসী গছৰ তলত চাকি বন্তি প্ৰজ্বলন কৰাৰ লগতে বিহু গীত আৰু নৃত্য প্ৰস্তুত কৰা হয়। সভাত চিত্ৰাংকন প্ৰতিযোগিতাৰ বিজয়ী ছাত্ৰ ছাত্ৰীক পুৰস্কাৰ প্ৰদান কৰা হয়। শেষত শিৱসাগৰৰ পৰা আমন্ত্ৰিত দিহানাম দলৰ দিহানাম পৰিৱেশনৰ পৰা কাৰ্যসূচী সামৰণি পৰে। সদৌ টাই আহোম ছাত্ৰ সন্থাৰ মৰাণ আৰু মৰাণহাট আঞ্চলিক সমিতিৰ উদ্যোগত পঞ্চম বাৰ্ষিকভাৱে আমি কাতি বিহু উদযাপন কৰিছোঁ আৰু আমি সদৌ টাই আহোম ছাত্ৰ সন্থাই আমি ৰাইজক উঠি অহা প্ৰজন্মক আমি সঠিকভাৱে আচলতে কাতি বিহু কেনেধৰণে উদযাপন কৰে, উঠি অহা প্ৰজন্মক যাতে কোনো ধৰণৰ যাতে তাত যাতে বিহুত যাতে অপসংস্কৃতি নাহে তাৰ বাবে সঠিকভাৱে বিহু যাতে কেনেধৰণে কাতি বিহু উদযাপন কৰে তাৰ বাবে এটা আমি প্ৰচেষ্টা হাতত লৈছোঁ। আৰু সদৌ টাই আহোম ছাত্ৰ সন্থাৰ এই এদিনীয়া কাৰ্যসূচীত আমাৰ পতাকা উত্তোলন আছিলে, বৃক্ষৰোপণ আছিলে, কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ মাজত চিত্ৰাংকন প্ৰতিযোগিতা আছিলে, কাতি বিহুৰ ওপৰত এটা বক্তৃতা আমি অনুষ্ঠান ৰাখিছিলোঁ, লগতে অসমৰ বিভিন্ন জাতীয় জনগোষ্ঠীয় সংগঠনৰ কেন্দ্ৰীয় নেতৃবৃন্দ আহি আমাৰ এই কাতি বিহুত উপস্থিত হৈছে আৰু তেখেতলোকে সময়ীয়া বক্তব্য আগবঢ়াইছে। উঠি অহা প্ৰজন্মৰ বাবে এইখিনি মই ভাবোঁ এটা এটা সম্বল হ'ব আৰু তেখেতলোকে এই কথাখিনি হৃদয়ংগম কৰিলে নিশ্চিতভাৱে আমাৰ যিটো জাতীয় অসমীয়া জাতিৰ যি বাপতি আহোম যি কাতি বিহু, সেই কাতি বিহু সদায় চিৰযুগমী আমি আশা প্ৰকাশ কৰিছোঁ। এই বিহুখন আমাৰ অসমীয়া প্ৰথম বিহু, এই বিহুত আমাৰ বিহু আৰম্ভ, কিন্তু এই বিহুখন ক'ত আছিল, কোনে আনিলে, এনেধৰণে বহুত প্ৰশ্ন মনলৈ আহে। এতিয়া কথা হ'ল, প্ৰকৃততে আমাৰ বিহুখন দেৱ দেৱীসকলৰহে বিহু, এখন আমাৰ মনুষ্য বিহু নহয়, কাৰণ বিহু নামতে আছে ধন কি পাৰে হয় ঢকলিয়াই জীয়ালো কলি তোমাকে বিচাৰি ঘৰ বাৰী তোমাক নাপালো হৰ